Namaskar, Kuprabhat, Apunisai, News 18 of Home Northeast, Good Morning 18, Majoyanta Madhav Goswami. Good Morning 18, Aramhunite Jonao, Mohanaguri Reta Khobar. Bokistot, Jan Bahanaruki Rupora Takraman. Dinor Puhorote Hurapai Salokor Tandop, Jan Bahanaruki Rupora Jopiai Puril as on look. Jan Jot Newton or Babe Lukjon or Gari Rokwar Babe, Aruki Rupora Jopiai Puril Hurapai Obostatoka Lukjon. Huramot Obostatoka Lukjon and the Akraman Kurile, Jan Bahan Aruki. গুৱাহাটীৰ ৰাজপথৰ দৃশ্য এয়া যানজট নিয়ন্ত্ৰণৰ বাবে গাড়ীখন ৰখাবলৈ নিৰ্দেশ দিছিল আৰু ইয়াতে খৰ্গহস্ত হৈ উঠে চালকজন অৰ্থাৎ হুৰামত্ত লোকজন আৰু এই হুৰামত্ত লোকজনে এনেদৰে জপিয়াই পৰিল আৰক্ষীৰ ওপৰত আৰু বাহনখনৰ ভিতৰত উদ্ধাৰ কৰা হৈছে হুৰাৰ বটল ইয়া বখিষ্টৰ দৃশ্য বখিষ্টৰ ৰাজপথত এনেদৰে তীব্ৰ বাকপিটনৰ হল যানবাহন আৰক্ষীৰ ওপৰত জপিয়াই পৰিল হুৰামত্ত এইজন লোক Dinor Puhorote Hurapai Salokor e Udbondali e Tandop, Jan Bahanarukirupro Tenedore Jopiai Puril e Huramoto, Lokjon. Ami Punazonasu, Jan Jot Niantonababe, Lokjonok, Gari Rokabolo Nid Degrisil, Ariate Korgohosto Hoi Garipura Namihi, Jan Bahanarukiloko Torko, Bitterkot Liptohoi, Arutar Pisote Prohar Kuribolo Anki, Udiotohoi, Jan Bahan Arukijonok. অসমত অসমীয়া লোকৰ সংজ্ঞাক লৈ যি সময়ত দহক দহক ধৰি চৰকাৰে সিদ্ধান্ত ল'ব পৰা নাই সেই সময়তে ঝাৰখণ্ড চৰকাৰে গ্ৰহণ কৰিছে এটা বলিষ্ঠ পদক্ষেপ সংবিধান সংশোধন কৰি হলেও স্থানীয় লোকক খিলঞ্জীয়াৰ মৰ্যাদা প্ৰদানৰ দিশে আগবাঢ়িছে ঝাৰখণ্ড চৰকাৰ ইতিমধ্যে 1932 চনক ভিত্তিবৰ্ষ হিচাপে লৈ স্থানীয় লোকৰ সংজ্ঞা নিৰূপণৰ দিশে আগবাঢ়িছে ঝাৰখণ্ড কেবিনেট রাজ্যখনৰ বিধানসভাত গৃহীত হোৱাৰ পিছতে কেন্দ্ৰলৈ প্ৰেৰণ কৰা হ'ব এই বিধেয়ক আইনখন সংবিধানৰ নবম খুচিত অন্তৰ্ভুক্ত কৰি ন্যায়িক পৰ্যালোচনাৰ পৰা মুক্ত কৰিবলৈ প্ৰস্তাৱ দিব যি সময়ত অসমত ভিত্তিবৰ্ষ নতুন পৰ্যালোচনাৰে নিৰূপণক লৈ উচ্চতম ন্যায়ালয়ত সাংবিধানিক বিচাৰপীঠ গঠন হৈছে সেই সময়ত ঝাৰখণ্ড কেবিনেটে 1932 চনক ভিত্তিবৰ্ষ হিচাপে লৈ অনুমোদন প্ৰদান কৰিছে লগতে 50 শতাংশৰ পৰা 67 শতাংশলৈ আৰক্ষণ বৃদ্ধিৰ এখন বিধেয়কৰ খসৰাত অনুমোদন প্ৰদান কৰিছে ৰাজ্যিক কেবিনেটে জানিব পৰা অনুসৰি বিধানসভাত গৃহীত হোৱাৰ পিছত হেমন্ত সোৰেন চৰকাৰে আইন দুখন ৰাজ্যপালৰ লগতে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব লগতে কেন্দ্ৰক এক সংবিধান সংশোধন আইনৰ যোগেদি আইন কেইখন সংবিধানৰ নবম অনুসূচিত অন্তৰ্ভুক্ত কৰি ন্যায়িক পৰ্যালোচনাৰ পৰা মুক্ত কৰিবলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিব আৰু এই প্ৰস্তাৱিত আইনমতে যিসকল লোকৰ পৰিয়ালৰ 1932 চন বা তাৰ পূৰ্বৰ মাটি দলিলত নাম আছে সেই লোকসকলকহে স্থানীয় লোকৰ মৰ্যাদা প্ৰদান কৰা হ'ব লোকেল ৰেসিডেন্ট অফ ঝাৰখণ্ড বিল 2022 উল্লেখ কৰা অনুসৰি ঝাৰখণ্ডৰ স্থানীয় ব্যক্তিৰ সংজ্ঞা আৰু পৰিচয়ৰ কাৰণে তথা স্থানীয় লোকৰ কাৰণে নিৰ্ধাৰিত সামাজিক সাংস্কৃতিক লাভালাভ স্থানীয় লোকলৈ সম্প্ৰসাৰিত কৰিবলৈ এই বিধেয়ক উত্থাপন কৰা হৈছে উল্লেখযোগ্য যে পূৰ্বৰ বিজেপি চৰকাৰে স্থানীয় নিবাসী নিৰ্ধাৰণ কৰিবলৈ ছটা বিশেষ নিয়ম প্ৰণয়ন কৰিছিল কিন্তু বিশেষজ্ঞ নিয়মসমূহ আহুৱাপূৰ্ণ বুলি মন্তব্য কৰিছিল কাৰণ তেওঁলোকৰ মতে সেই নিয়মে জনজাতীয় লোকসকলক অগ্ৰাধিকাৰ দিয়া নাছিল আৰু তেনে সময়তে হেমন্ত সোৰেন চৰকাৰৰ কেবিনেটে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইয়াৰ লগে লগে অসমৰ খিলঞ্জীয়াৰ সংজ্ঞা যথেষ্ট প্ৰাসংগিক হৈ উঠিছে এইখিনি মুহূৰ্তত কাৰণ অসমত অসমীয়া লোকৰ সংজ্ঞাক লৈ যি সময়ত দশক দশক ধৰি চৰকাৰে সিদ্ধান্ত ল'ব পৰা নাই আৰু তেনে সময়তে ঝাৰখণ্ড চৰকাৰে গ্ৰহণ কৰিছে এই বলিষ্ঠ পদক্ষেপ সংবিধান সংশোধন কৰি হলেও স্থানীয় লোকক খিলঞ্জীয়াৰ মৰ্যাদা প্ৰদানৰ দিশে আগবাঢ়িছে ঝাৰখণ্ড চৰকাৰ 1932 চনক ভিত্তিবৰ্ষ হিচাপে লৈ স্থানীয় লোকৰ সংজ্ঞা নিৰূপণৰ দিশে আগবাঢ়িছে চৰকাৰ আৰু ইতিমধ্যে কেবিনেটত এই খণ্ডত লোৱা হয় এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত পৰৱৰ্তী খবৰ রঙিয়া ভয়ারার এজন অবসরপ্রাপ্ত শিক্ষকর ভারতীয় স্টেট ব্যাংকর একাউন্টের পর হেকারে লুটি নিলে প্রায় 6 লাখ টাকা ব্যাংকর পর ঋণ লৈ হেকারে তিন দিনের ভিতর ভারতীয় স্টেট ব্যাংকর অবসরপ্রাপ্ত শিক্ষকর একাউন্ট হ্যাক করে লুটি নিলে এই বৃহৎ পরিমাণের ধন পূব কনিহা ভয়েরা প্রাথমিক বিদ্যালয়ের অবসরপ্রাপ্ত শিক্ষক জাকির হুসেনের জমা ধন সমুদায় লুটি লৈ যায়
আনকি হেকারে 20 আগস্টত গ্রাহক গোরাকির একাউন্টতে 245000 টাকা ঋণ লৈ সেই টাকা হরলুকি করে এই ঘটনা পিছতে অসহায় হৈ পৰিছে অবসৰপ্ৰাপ্ত শিক্ষকজন ভাৰতীয় ষ্টেট বেংকৰ ৰঙিয়া শাখাৰ পৰা 19টা ট্ৰানজেকচন কৰি 3 দিনৰ ভিতৰত প্ৰায় হৰলুকি কৰে এই 6 লক্ষাধিক টকা পিছত গ্ৰাহক গৰাকীয়ে টকা উলিয়াবলৈ গৈ হতবাগ হৈ পৰে এই ক্ষেত্ৰত বেংক কৰ্তৃপক্ষ আৰু ৰঙিয়া আৰক্ষীৰ বিশেষ সহায় লাভ নকৰাৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগী বেংকৰ গ্ৰাহক গৰাকীয়ে 22 তাৰিখে যেতিয়া মই বহিখন আপডেট কৰো তেতিয়া মই গম পালো যে মোৰ পইচা কোনোবা উঠাই লৈ গৈছে তেতিয়া মই লগে লগে বেংকত আহান দিলো বেংকে কিন্তু কাহিৰ নললে কৈছে যে থানাৰ পৰা আহান এফআইআর লৈ আহিব লাগিব থানাত যাই মই থানাত দিলো আহান থানাত থানাৰ পৰা আনাওঁতে মোৰ 6 দিনমান লাগি গ'ল 6 দিনমান মূৰত মই এফআইআর আনি মই থানাত বেংকত দি দিলো এই যে লোনটো যে ললে বেংকে মই লওঁ বুলি কৈ আছে কিন্তু কেনেকৈ ললো মইতো গমেই নাপাওঁ লোনটো লওঁটো নতুন দিল্লীত